নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছো জব.info লৈ। বন্ধুসকল, আহিছে নটিফিকেশ্যন এডমিনিষ্ট্ৰেটিভ মেডিকেল অফিচাৰ ESI স্কিম আসামৰ পৰা। পোষ্টসমূহ হৈছে পাৰ্মানেণ্ট। পোষ্টৰ নাম হৈছে ফাৰ্মাচিষ্ট। পোষ্ট টোটেল আছে 5টা। ইয়াৰে আনৰিজাৰ্ভ আছে 2টা পোষ্ট। EWS ৰ কাৰণে ৰিজাৰ্ভ আছে 2টা আৰু OBC MBC কাৰণে ৰিজাৰ্ভ আছে এটা পোষ্ট। পে স্কেল আপোনালোকৰ হ'ব 14,000 পৰা 49,000ৰ ভিতৰত আৰু গ্ৰেড পে হৈছে 7,600 টকা। কোৱালিফিকেশ্যন বিচাৰিছে হাই ছেকেণ্ডেৰী পাছ সায়েন্সত কৰা হ'ব লাগিব আৰু লগতে বিচাৰিছে ডিপ্লোমা ইন ফাৰ্মাসি আৰু ৰেজিষ্টাৰ্ড হ'ব লাগিব ফাৰ্মাসিষ্ট হিচাপে। নেক্সট পোষ্টৰ নাম হৈছে ষ্টাফ নাৰ্ছ। পোষ্ট টোটেল আছে 3টা। ইয়াৰে EWS ৰ কাৰণে ৰিজাৰ্ভ আছে এটা পোষ্ট। OBC MBC কাৰণে ৰিজাৰ্ভ আছে 2টা পোষ্ট। পে স্কেল আপোনালোকৰ হ'ব 14,000 পৰা 49,000ৰ ভিতৰত আৰু গ্ৰেড পে হৈছে 6,800 টকা। কোৱালিফিকেশ্যন বিচাৰিছে আপোনালোকে GNM কোৰ্স কৰা হ'ব লাগিব। নেক্সট পোষ্টৰ নাম হৈছে ANM। পোষ্ট টোটেল আছে 5টা। ইয়াৰে আনৰিজাৰ্ভ আছে 2টা পোষ্ট। EWS ৰ কাৰণে ৰিজাৰ্ভ আছে 2টা। OBC MBC কাৰণে ৰিজাৰ্ভ আছে এটা পোষ্ট। পে স্কেল আপোনালোকৰ হ'ব 14,000 পৰা 49,000ৰ ভিতৰত আৰু গ্ৰেড পে হৈছে 6,200 টকা। কোৱালিফিকেশ্যন বিচাৰিছে আপোনালোকে ANM কোৰ্স কৰা হ'ব লাগিব। নেক্সট পোষ্টৰ নাম হৈছে ল্যাব টেকনিচিয়ান। পোষ্ট টোটেল আছে 2টা। ইয়াৰে EWS ৰ কাৰণে ৰিজাৰ্ভ আছে এটা পোষ্ট। OBC MBC কাৰণে ৰিজাৰ্ভ আছে এটা পোষ্ট। পে স্কেল আপোনালোকৰ হ'ব 14,000 পৰা 49,000ৰ ভিতৰত আৰু গ্ৰেড পে হৈছে 5,600 টকা। কোৱালিফিকেশ্যন বিচাৰিছে হাই ছেকেণ্ডেৰী পাছ বা তাৰ সমপৰ্যায়ৰ, লগতে বিচাৰিছে ডিপ্লোমা কৰা হ'ব লাগিব পেথলজিক্যাল লেবৰেটৰী টেকনিচিয়ানৰ। নেক্সট পোষ্টৰ নাম হৈছে ড্ৰেছাৰ। পোষ্ট টোটেল আছে 6টা। ইয়াৰে আনৰিজাৰ্ভ আছে 3টা পোষ্ট। OBC MBC কাৰণে ৰিজাৰ্ভ আছে 3টা পোষ্ট। পে স্কেল আপোনালোকৰ হ'ব 14,000 পৰা 49,000ৰ ভিতৰত আৰু গ্ৰেড পে হৈছে 5,000 টকা। কোৱালিফিকেশ্যন বিচাৰিছে হাই ছেকেণ্ডেৰী পাছ বা তাৰ সমপৰ্যায়ৰ, লগতে বিচাৰিছে এক্সপিৰিয়েন্স ড্ৰেছিঙৰ মিনিমাম 5 বছৰৰ। বয়স বিচাৰিছে এই হোম পোষ্টত এপ্লাই কৰিবলৈ হ'লে 18 পৰা 44ৰ ভিতৰত। 18 to 44 আছে এজ ৰিলেক্সেশ্যন। OBC MBC কাৰণে হৈছে 3 বছৰ। SC ST কাৰণে হৈছে 5 বছৰ এজ ৰিলেক্সেশ্যন। মোড অফ সিলেকশন আপোনালোকক সিলেকশন কৰা হ'ব ৰিটেন এক্সামৰ থ্ৰুৰে আৰু আপোনালোকৰ ৰিটেন এক্সাম হ'ব গুৱাহাটীত। অটোপ্লাই কেনেদৰে আপোনালোকে এপ্লাই কৰিব, অফলাইন এপ্লাই কৰিব লাগিব। ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল কৰি লগতে দিবলৈ নাপাহৰিব আপোনালোকৰ সকলো লাগতিয়াল ডকুমেণ্টছৰ জেৰক্স কপি সেলফ এটেচ কৰি লগতে দিবলৈ নাপাহৰিব এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড, 2 কপিকৰ ৰিসেন্ট পাছপোৰ্ট সাইজ ফটো আৰু এটা সেলফ এটেচ লিখা এনভেলপ য'ত আপোনালোকে লগাব লাগিব 5 টকাৰ পোষ্টেল ষ্টাম্প। এপ্লিকেশ্যনৰ লগতে দিবলৈ নাপাহৰিব কেৰেক্টাৰ চাৰ্টিফিকেট যি আপোনালোকে গেজেটেড অফিচাৰ বা আপোনালোকে স্কুলৰ পৰা উলিয়াব পাৰিব সেইখন আৰু এই সকলোবোৰ আপোনালোকে পঠিয়াব লাগিব তলৰ যোনটো এড্ৰেছ দিয়া গৈছে এই এড্ৰেছটোত মন দিব। এপ্লিকেশ্যন পঠিওৱা এনভেলপটোৰ ওপৰত কি পোষ্টৰ কাৰণে এপ্লাই কৰিছে বোল্ড লেটাৰত লিখিব নাপাহৰিব। আজিৰ ফালে যদি আমি চাওঁ এডভাৰটাইজমেন্ট পাবলিছ হোৱাৰ 21 দিনৰ ভিতৰত এপ্লাই কৰিব লাগিব আৰু এই এডভাৰটাইজমেন্টটো পাবলিছ হৈছে 6 নৱেম্বৰ। আপোনালোকে 6 নৱেম্বৰৰ পৰা ধৰি 21 দিন আপোনালোকে এপ্লাই কৰিব পাৰিব এই পোষ্টত। বন্ধুসকল, মুকলি কৰা হৈছে অসমৰ প্ৰথমটো ছ'চিয়েল নেটৱৰ্কিং ৱেবছাইট চাকৰিৰ বাবে, য'ত আপোনালোকে এক্সাম ৰিলেটেড ইছ্যুসমূহৰ আলোচনা কৰাৰ লগতে খুলিব পাৰিব এক্সাম ৰিলেটেড গ্ৰুপ, ডাউনলোড কৰিব পাৰিব প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ, শ্বেয়াৰ কৰিব পাৰিব ডকুমেণ্ট আৰু ফটো, চাব পাৰিব লেটেষ্ট জব নটিফিকেশ্যনসমূহ। আজিয়ে কৰক নিজকে ৰেজিষ্টাৰ্ড examhotspot.in ত। লিংক ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনতো পাব, তাৰ পৰা আপোনালোকে ফ'ল' কৰিছিলে আমাৰ examhotspot.in ৰ ৱেবছাইটত যাব পাৰিব। বন্ধুসকল, এই নটিফিকেশ্যনটো চাবলৈ আৰু ডাউনলোড কৰিবলৈ কাৰণে ভিজিট কৰক job.info অফিচিয়েল ৱেবছাইট job.info.com। লিংক ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনৰ লগতে job.info অফিচিয়েল ৱেবছাইটতো পাব, তাৰ পৰা আপোনালোকে ফ'ল' কৰিছিলে এই নটিফিকেশ্যনটো ডাউনলোড কৰি ল'ব পাৰিব। এতিয়াও যদি আছে আপোনালোকৰ মাইণ্ডত কিবা কুৱেশ্যন কমেণ্টত সুধিব পাৰে। ভিডিঅ'টো ভাল পালে কৰক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। ভিডিঅ'ত আকৌ লগ পাম। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। জয় আই অসম।